নমস্কাৰ এই মুহূৰ্তলৈ স্বাগতম জনাই ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে এক ব্ৰেকিং নিউজ ইজনৰ পিছত সিজন আলফা স্বাধীনত যোগদান গুডালগুৰিৰ তিনি যুৱকৰ পিছত এইবাৰ আলফা স্বাধীনত যোগদান তিনিচুকীয়াৰ ছাত্ৰীৰ আলফা স্বাধীনত যোগদান কৰিশ্মা মেছ নামৰ এগৰাকী ছাত্ৰীৰ দশমমান শ্ৰেণীৰ ছাত্ৰী কৰিশ্মা মেছ ডিজিপি পুনৰ জনাইছো ডিপিজি জাগুন হাইস্কুলৰ ছাত্ৰী হৈছে কৰিশ্মা মেছ কৰিশ্মাৰ ঘৰ লেখাপানীৰ দুই নম্বৰ ফালেং গাঁৱত বিগত সপ্তাহৰ পৰা সন্ধানহীন হৈ আছিল এই ছাত্ৰীগৰাকী এক চাঞ্চল্যকৰ খবৰ তৰুণ প্ৰজন্মৰ যুৱক যুৱতী আলফা স্বাধীনত যোগদান কৰাৰ আন এক খবৰ আহি পৰিছে এই মুহূৰ্তত ইজনৰ পিছত সিজন যুৱকে আলফা স্বাধীনত যোগদান কৰাৰ পিছত এইবাৰ এগৰাকী ছাত্ৰীৰ সশস্ত্ৰ সংগঠন আলফাত যোগদানৰ খবৰে তোলপাৰ লগাইছে ৰাজ্য ওদালগুৰিত শেহতীয়াকৈ তিনিজন যুৱকে আলফা স্বাধীনত যোগদানৰ খবৰ পোহৰলৈ আহিছে আৰু তাৰ পিছতে এইবাৰ তিনিচুকীয়াৰ লেখাপানীৰ এগৰাকী দশমমান শ্ৰেণীৰ ছাত্ৰী নাম হৈছে কৰিশ্মা মেছ আৰু এই ছাত্ৰীগৰাকী আলফা স্বাধীনত যোগদান কৰাৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এগৰাকী যুৱতী দশমমান শ্ৰেণীৰ এগৰাকী ছাত্ৰী আৰু এই ছাত্ৰীগৰাকী আলফা স্বাধীনত শেহতীয়াকৈ যোগদান কৰাৰ এই খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে ডিপিজি জাগুন হাইস্কুলৰ ছাত্ৰী হৈছে কৰিশ্মা মেছ কৰিশ্মাৰ ঘৰ লেখাপানীৰ দুই নম্বৰ ফালেং গাঁৱত বিগত এসপ্তাহ ধৰি সন্ধানহীন হৈ আছে আৰু শেহতীয়াকৈ আলফা স্বাধীনত যোগদান কৰা বুলি জানিব পৰা হৈছে এই যুৱতীগৰাকীয়ে ইয়াৰ পূৰ্বে এগৰাকী ছাত্ৰ নেতা পংকজ কুমাৰ দত্ত আলফা স্বাধীনত যোগদান কৰিছিল এটা ভিডিঅ' আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত তোলপাৰ লাগিছিল সমগ্ৰ ৰাজ্য কিয়নো জাতিদংশী বিধেয়ক হিন্দু শৰণাৰ্থীৰ বোজা অসমত জাপি দিব খোজা ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ হঠকাৰী সিদ্ধান্তৰ বিৰোধিতাৰে আলফা স্বাধীনলৈ গমন কৰাৰ কথা উল্লেখ কৰিছিল পংকজ কুমাৰ দত্তই আৰু শেহতীয়াকৈ ওদালগুৰিৰ তিনিজন মেধাৱী যুৱকেও আলফা স্বাধীনত যোগদান কৰাৰ খবৰ পোহৰলৈ আহিছিল আৰু তাৰ পিছত এইবাৰ এগৰাকী ছাত্ৰী কৰিশ্মা মেছ নামৰ দশমমান শ্ৰেণীৰ এইগৰাকী ছাত্ৰীয়েও সশস্ত্ৰ সংগঠন আলফাত যোগদান কৰাৰ তথ্য সন্মুখলৈ আহিছে যুৱ প্ৰজন্ম আলফা স্বাধীনত যোগদান কৰাক লৈ উদ্বিগ্নতা প্ৰকাশ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাবে ৰাজ্যত সন্ত্ৰাসবাদ পুনৰ বৃদ্ধি হৈছে বুলি দাবী কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বিজেপি চৰকাৰক দোষাৰোপ কৰি জাতিধ্বংসী বিধেয়ক গৃহীত হলে ৰাজ্য পুনৰ অশান্তৰ দিশলৈ গতি কৰিব বুলি মন্তব্য কৰে তৰুণ গগৈয়ে আৰক্ষীসকলেও আজি উপলব্ধি কৰিছে যে যিখন আইন আনিবলৈ গৈছে চিটিজেন এমেণ্ডমেণ্ট আইনখন এইখন আইন আনিলে আজি অসমত যে সন্ত্ৰাসবাদ আগৰ যি অৱস্থা আছিল যি মানুহে গধূলি ওলাব নোৱাৰে আনকি গুৱাহাটীৰ নিচিনা চহৰতো গধূলি হ'লে ওলাব নোৱাৰে সেই অৱস্থালৈ যে ঘূৰি আহিব সেই সংকেত আজি কোনে দিছে আজি আৰক্ষীয়ে দিয়া তাতকৈ আৰু পৰিতাপৰ তথাপিও আৰক্ষীয়ে দিয়া স্বত্বেও আজি যদি মুখ্যমন্ত্ৰীয়ে যদি আজি শুই থাকে তেতিয়াহ'লে ই কি বুজাব আৰু এনেদৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য প্ৰকাশ কৰিছে এজনৰ পিছত আনজনে আলফা স্বাধীনত যোগদান কৰিছে কিয়নো জাতিধ্বংসী বিধেয়কৰ বিৰোধিতা কৰি ইতিমধ্যে কেইবাজনো ছাত্ৰ নেতাই আলফা স্বাধীনত যোগদান কৰাৰ তথ্য সন্মুখলৈ আহিছিল আৰু বিশেষকৈ জাতিধ্বংসী বিধেয়কৰ যি যোজা চলি আছে হিন্দু শৰণাৰ্থীৰ বোজা অসমত জাপি দিয়াৰ যি যোজা চলাই আছে তাৰ পৰিপ্ৰেক্ষিতত জাতীয় জীৱন অস্থিৰ হৈ পৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত তৰুণ প্ৰজন্মৰ একাংশ যুৱক যুৱতীয়ে সশস্ত্ৰ সংগঠন আলফা স্বাধীনত যোগদান কৰাৰ কথা ইতিমধ্যে আৰক্ষীৰ চোৰাংচোৱা শাখায়ো প্ৰকাশ কৰিছে স্বীকাৰ কৰিছে সেই কথা আৰু এইগৰাকী যুৱতী আলফা স্বাধীনত যোগদান কৰাৰ পিছতে তিনিচুকীয়াতে এই মুহূৰ্তত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে অধিক তথ্য লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে ৰীণা কেনেদৰে পোহৰলৈ আহিল যুৱতীগৰাকীৰ আলফা স্বাধীনলৈ গমন কৰাৰ এই তথ্য হয় জয়ন্ত যিহেতু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ক'ব লাগিব যে যুৱক বা যুৱতী সকলোৱে সমান্তৰালভাৱে এতিয়া বৰ্তমান আলফা স্বাধীনত যোগদান কৰা এটা ঢৌ উঠিছে বুলি ক'ব লাগিব যিহেতু বিভিন্ন ঠাইৰ যুৱকসকলে আলফা স্বাধীনত যোগদান কৰাৰ পাছতে তিনিচুকীয়া জিলাৰ লেখাপানী থানাৰ অন্তৰ্গত জাগুনৰ দুই নং ফানেং গাঁৱৰ যিগৰাকী ছাত্ৰী কৰিশ্মা মেছ দশমমান শ্ৰেণীৰ ছাত্ৰী আজি বহুদিনৰ পৰা সন্ধানহীন হৈ থকা বুলি জানিব পৰা গৈছিল কিন্তু শেহতীয়াকৈ যি আৰক্ষী তথ্যত প্ৰকাশ পোৱা গৈছে যে তেওঁ আলফা স্বাধীনত যোগদান কৰাত এই ঘটনাই সমগ্ৰ অঞ্চলজুৰি এক তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে কিয়নো যুৱকসকলৰ লগত যুৱতীসকলেও এতিয়া আলফা স্বাধীনলৈ আগমন ঘটা খবৰ পোৱা গৈছে জয়ন্ত ৰীণা আপুনি পিতৃ মাতৃৰ ভাষ্য সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰিছে পিতৃ মাতৃৰ মন্তব্য কি সমগ্ৰ ঘটনা সন্দৰ্ভত
যিটো দেখা গৈছে উঠি অহা প্ৰজন্ম যিসকল যুৱক বা যুৱতী তেওঁলোকে খুব কম বয়সতে এতিয়া আলোচনাত যোগদান কৰিছে, তেওঁলোকৰ মাতৃ পিতৃয়ে তেওঁলোকক কোনো ধৰণৰ মন্তব্য দিব খোজা নাই, কিয়নো তেওঁলোকে মাত্ৰ কাটৰ অনুৰোধ যেনেদৰে যুৱক বা যুৱতীসকল আলোচনালৈ গৈছে তেনেদৰে তেওঁ পৰে যোৱা ডাঙৰীয়া এজন তেখেতক ঘূৰাই পঠিয়াই সেয়ে কাটৰ অনুসৰি পিতৃ মাতৃয়ে আমাক জানিবলৈ দিয়ে। আৰক্ষীৰ ভূমিকাৰ বিষয়ে জানিব বিচাৰিছো ৰীণা, এই মুহূৰ্তত আৰক্ষীক অৱগত কৰা হৈছেনে নাই বিষয়টো, আৱকীয়ে আৰক্ষীয়ে কেনেদৰে চাইছে সমগ্ৰ বিষয়টো? যিটো যুৱতীগৰাকী সন্ধানহীন খবৰ আৰক্ষী প্ৰশাসনক দিয়া হৈছিল, বহু তদন্ত চলাই থকা হৈছিল, কিন্তু শেষ মুহূৰ্তত যি আৰক্ষী সূত্ৰত প্ৰকাশ কৰা হৈছে যে যুৱতীগৰাকী কৰিশ্মা মেচ তেওঁ শেহতীয়াকৈ আলফা চেনত যোগদান কৰিছে বুলি আলফা সূত্ৰত আমাক জানিবলৈ দিছে। আৰক্ষীয়ে যুৱতীগৰাকীৰ ঘৰত কিবা অভিযান চলাইছে, কিবা আপত্তিজনক সা সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে? বৰ্তমান যিহেতু আমি জানিব পাৰিছোঁ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, কিন্তু এটা কথা ক'ব লাগিব, বহু আৰক্ষী সক্ৰিয় এই ক্ষেত্ৰত, যিটো আলফা চেনৰ যোগদান কৰাৰ পৰা যুৱক বা যুৱতীসকলক বহুত দূৰত বিৰত ৰখা তেওঁলোকে পদক্ষেপ লয়, কিন্তু তাৰ মাজতো একাংশ যুৱক বা যুৱতীয়ে আলফা চেনৰ যোগদান কৰি যিহেতু অধিক আলফা শক্তিশালী কৰি তুলিবলৈ সক্ষম হৈছে বুলি আমি অনুমান কৰিব পাৰোঁ। নিশ্চয়, আপুনি সমগ্ৰ বিষয়টো দৃষ্টি ৰাখক ৰীণা, পৰৱৰ্তী সময়ত আমি সংযুক্ত হ'ম, আৰক্ষীৰ অভিযান বা আৰক্ষীৰ তদন্তৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা। আৰু সেয়া আছিল আমাৰ সাংবাদিক ৰীণা কাকুতি গগৈ, দশম মান শ্ৰেণীৰ এগৰাকী ছাত্ৰী কৰিশ্মা মেচ বিগত এসপ্তাহৰ পৰা সন্ধানহীন হৈ আছিল যদি শেহতীয়াকৈ আলফা স্বাধীনত যোগদান কৰাৰ খবৰ এই মুহূৰ্তত তোলপাৰ লগাইছে সমগ্ৰ তিনিচুকীয়া। আৰু এই সন্দৰ্ভত এই স্পৰ্শকাতৰ বিষয়টোৰ বিষয়ে অধিক তথ্য লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক নৱজিৎ ভাগৱতীৰ সৈতে। নৱজিৎ, প্ৰথভ্ৰষ্ট হৈ পৰিছে যুৱ প্ৰজন্ম, এই মুহূৰ্তত অস্থিৰ হৈ পৰিছে জাতীয় জীৱন, বিশেষকৈ জাতিধ্বংসী বিধেয়কৰ বিৰোধিতাৰে কেইবাজনো যুৱ প্ৰজন্মৰ প্ৰতিনিধিয়ে এই মুহূৰ্তত আলফা স্বাধীনত যোগদান কৰাৰ খবৰে উদ্বিগ্ন কৰি তুলিছে বিভিন্ন মহলক। নৱজিৎ, হয় জয়ন্ত, অকল এইকেইজনেই নহয় আৰু বৃহৎ সংখ্যক যুৱক যুৱতী আলফাত ইতিমধ্যে যোগদান কৰিছে, আলফা স্বাধীনত যোগদান কৰিছে, আৰু তেওঁলোকে ইতিমধ্যে ম্যানমাৰৰ লগত তেওঁলোকৰ যিটো কেম্প আছে আলফা স্বাধীনত য'ত আছে ম্যানমাৰ সীমান্তত, ভাৰত ম্যানমাৰ সীমান্ত তালৈ ইতিমধ্যে যাত্ৰা কৰিছে আৰু তাত প্ৰশিক্ষণ গ্ৰহণ কৰিছে। আমি যিকেইজন যুৱক যুৱতীৰ তথ্য ইতিমধ্যে আমি আমাৰ মিডিয়াত অৰ্থাৎ সংবাদ মাধ্যমত প্ৰকাশ হৈছে সেইকেইজনেই নহয়, তাতকৈ আৰু অধিক সংখ্যক যুৱক যুৱতী গৈছে, যিখিনি খবৰ বা তথ্য আমাৰ হাতত দুই এটা খবৰ আছে যদিও পূৰ্ণ নোহোৱাকৈ সম্প্ৰচাৰ কৰিব নোৱাৰি, তথাপি আৰক্ষীৰ হাততো খবৰ থকা মতে নলবাৰী বাক্সাকে ধৰি আৰু বিভিন্ন অঞ্চলৰ পৰা কিছুসংখ্যক যুৱক যুৱতী আলফা স্বাধীনত ইতিমধ্যে যোগদান কৰিছে আৰু তেওঁলোকে প্ৰশিক্ষণ হৈ আছে, গতিকে এনেদৰে ৰাজ্যৰ বিভিন্ন অঞ্চলৰ পৰা আলফা স্বাধীনলৈ গৈ আছে আৰু আলফা স্বাধীনে তেওঁলোকৰ যিটো বেছ অৰ্থাৎ গণভিত্তি আৰু তেওঁলোকৰ যিটো সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে তেওঁলোকে চেষ্টা পূৰ্বৰে পৰা অব্যাহত ৰাখিছে। যেতিয়াৰ পৰা অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বৰ এটা বৃহৎ গোট আলোচনাৰ মাধ্যমেৰে গুচি আহিছিল, তাৰপিছতে দুৰ্বল হৈ পৰিছিল আলফা স্বাধীন গোটটো, কিন্তু তেওঁলোকে সাংগঠনিক ভেটিটো শক্তিশালী কৰাৰ বাবে পৰেশ বৰুৱাৰ নেতৃত্বত তেওঁলোকে অহৰহ চেষ্টা চলাই আহিছিল আৰু সেই চেষ্টাৰ পৰিণতি হিচাপে তেওঁলোকে বৃহৎ সংখ্যক যুৱক যুৱতী অসমৰ পৰা লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকে ইতিমধ্যে যোগদানো কৰাইছে, তেওঁলোকে তেওঁলোকৰ কাম কাজ ইতিমধ্যে দেখাইছেও যে অৰ্থাৎ গুৱাহাটীতো বোমা বিস্ফোৰণ কৰিব পাৰিছে বা ঘটাব পাৰিছে, গতিকে তেওঁলোকৰ বৃহৎ সংখ্যক যুৱক যুৱতী আছে আৰু আনকি আৰক্ষীৰ হাততো দুই এজন আৰক্ষীত এটা মহৰ তথ্য আছে যে গুৱাহাটীতো একাংশ যুৱক যুৱতী অৰ্থাৎ আলফাৰ কেদাৰে বাহৰ পাতি আছে, অত্যত সিচৰতি হৈ বাহৰ পাতি আছে, তেওঁলোক আহে আৰু ইয়াৰ পৰা ওলাইও যায়, তেনেকুৱাকৈ তেওঁলোকে কাম কাজ অব্যাহত ৰাখিছে, গতিকে আলফা চেটিনে ক্ৰমাত ভেটি তেওঁলোকৰ শক্তিশালী কৰি তুলিছে আৰু বৃহৎ সংখ্যক যুৱক যুৱতীক তেওঁলোকৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। সেয়া নাগৰিকত্ব সংশোধনী যিখন বিধেয়ক, সেই বিধেয়কখন হ'ল পৰৱৰ্তী সময়তহে তেওঁলোকে তাত মানে এইড হৈছে বা যোগ হৈছে পৰৱৰ্তী সময়ত, কিন্তু তাৰ আগৰ পৰাই তেওঁলোকে এটা চেষ্টা অব্যাহত ৰাখিছে। হয়, কিন্তু নৱজিৎ ভাগৱতী, শেহতীয়াকৈ প্ৰেক্ষাপটত অসমৰ শেহতীয়া প্ৰেক্ষাপটত নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ যি তোলপাৰ লাগি আছে, বিতৰ্ক প্ৰতিবাদ প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু তেনে সময়তে কিন্তু আৰক্ষীৰ চোৰাংচোৱাই প্ৰকাশ কৰিছে যে এই জাতিধ্বংসী বিধেয়কখনে আলফা স্বাধীনক এক নতুন জীৱন প্ৰদান কৰিছে, এনেধৰণৰ অসহায় স্বীকাৰোক্তি প্ৰদান কৰা দেখা গৈছে চোৰাংচোৱা শাখাক। এইটো এটা অতিৰিক্তভাৱে যোগ হৈছে, সেইটো কথাই কৈছো জয়ন্ত, অতিৰিক্তভাৱে যোগ হৈছে যে যিখন বিধেয়ক নাগৰিকত্ব সংশোধনী বিধেয়ক অহাৰ পিছৰ পৰা খিলঞ্জীয়া লোকসকলৰ মাজত যি এক শংকা আশংকাৰ যিটো সৃষ্টি হৈছে তাৰ পৰৱৰ্তী সময়ত একাংশ যুৱক যুৱতী তাত গৈছে, কিন্তু সকলো যুৱক যুৱতীয়ে সেইটো উদ্দেশ্যতে বা সেইখনক লৈ গৈছে তেনেকুৱা নহয়, কিয়নো তাৰ আগৰ পৰা যেতিয়াৰ পৰা এই বিধেয়কখন আহিছে তাৰ আগৰ পৰাই একাংশ যুৱক যুৱতী আলফালৈ গৈ আলফা স্বাধীনলৈ গৈ আছে আৰু সেই প্ৰক্ৰিয়াটো ৰোধ কৰিব পৰা নাই, এই ৰোধ কৰিব নোৱাৰাৰ বাবে
আমাৰ ৰাজনৈতিক নেতৃত্ব আৰু সামাজিক নেতৃত্ব যি নেতৃত্ব আছে সেই নেতৃত্বৰ দোষ নিশ্চিতভাৱে আছে কাৰণ তেওঁলোকে সেই বিষয়টো গুৰুত্ব দিয়া নাছিল আৰু তাৰ সেই গুৰুত্ব নিদিয়াৰ বাবে আলফা চেটনে তেওঁলোকৰ কাম কাজখিনি কৰি যাবলৈ সক্ষম হৈছিল আনকি তেওঁলোকে ফেচবুকত একাউণ্ট খুলিও তেওঁলোকৰ প্ৰচাৰ চলাই আছে আৰু এই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে কেইবাটাও একাউণ্ট চিজো কৰিছে পূৰ্বৰে পৰা বন্ধ কৰি দিছে যি ফেচবুক একাউণ্ট আৰু ফেচবুক যুৱক যুৱতীসকলৰ মাজত অতি জনপ্ৰিয় গতিকে ফেচবুকৰ জৰিয়তে তেওঁলোকে যুৱক যুৱতীসকলৰ লগত যোগাযোগ ৰক্ষা কৰিবলৈ বা যোগাযোগ কৰিবলৈ অতি সহজে সক্ষম হয় আৰু তাৰ পৰিণতিত তেওঁলোকে তেওঁলোকৰ আদৰ্শসমূহ বা তেওঁলোকক যিসমূহ প্ৰদৰ্শিত কৰা বুলিয়েই কওক বা তেওঁলোকক উৎসাহিত কৰা বা যোগদানৰ বাবে আকৰ্ষিত কৰা এই আকৰ্ষিত কৰিবলৈ তেওঁলোকে সক্ষম হৈ আহিছে গতিকে তাৰ পৰিণতিতে তেনেদৰে এটাৰ পিছত এজনৰ পিছত এজন যুৱক যুৱতী ইতিমধ্যে আলফা স্বাধীনত যোগদান কৰিছে আৰু সেই যিখিনি ভিতৰুৱা অঞ্চল আপুনি লক্ষ্য কৰিব যে যিখিনি যুৱক যুৱতী গৈছে একাংশ যুৱক যুৱতী সৰহসংখ্যক যুৱক যুৱতী ভিতৰুৱা অঞ্চলৰ পৰা গৈছে আৰু দুই এজনে তেওঁলোকৰ মানসিকতা যিটো দেৰগাঁৱৰ পৰা যিজন যুৱক গৈছে যি ছাত্ৰ সন্থাৰ সৈতে জড়িত হৈ আছিল আৰু যি সাধাৰণতে অলপ জনা শুনা বা তেওঁলোকে বাহিৰৰ খবৰ ৰখা এজন যুৱক তেওঁ গৈ আনকি আলফা যোগদান কৰিছে গতিকে এই গোটেই বিষয়টো এটা চিন্তনীয় বিষয় আৰু সামাজিক পৰিদৃশ্য বা সামাজিক ধন্যবাদ জ্ঞাপন কৰিছো নবজিৎ ভাগৱতী আপোনাক আৰু ইয়াৰ বাবে দায়ী কোন এই প্ৰশ্ন এই মুহূৰ্তত পুনৰবাৰ উত্থাপিত হৈছে প্ৰশাসন যন্ত্ৰ সমাজ ব্যৱস্থা নে একো একোটা ৰাজনৈতিক সিদ্ধান্ত যাৰ বাবে এনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যখনত।